এবি লাইভলৈ সকলোকে স্বাগতম জনাইছো। মই বৰ্তমান উপস্থিত আছো গুৱাহাটী প্ৰেছ ক্লাবত। আজি গুৱাহাটী প্ৰেছ ক্লাবত ৰোড হৈ আহা তুমি এখন অসমীয়া নতুন চলচ্চিত্ৰ ছবি এটি নতুন গীত উন্মোচন কৰা হয়। ইয়াত মোৰ সৈতে আজি উপস্থিত আছে মঞ্জুৰী বৰদলৈ বা মোৰ সৈতে উপস্থিত আছে বা এগৰাকী এক্ট্ৰেছ হয়, লগতে অতি সুন্দৰ সুৱদী কণ্ঠ নিগৰাইছে এগৰাকী শিল্পী হয়, জনাব ছবিখনৰ বিষয়ে। মই ছবিখনত এক্টিং কৰিছোঁ আৰু বৰ্তমান মই কণ্ঠদান কৰিছোঁ। জুবিনদাৰ সৈতে এটি গীত গাইছোঁ। জুবিনদাৰ সৈতে গীত গোৱাটো নীলাপুৰত বুলি আপোনালোকে শুনিব পাব। আৰু বাকী হেৰি আমাৰ অংগৰাগ দাৰ লগতো কৰিছোঁ, আপন দাৰ লগত। চ' সেইটো ৰোড হৈ আহা তুমি বুলি ওলাইছে। চ' বাকী আমাৰ পৰাণদাই ধুনীয়াকৈ মিউজিক ডিৰেকশ্যন দিছে, বাকী মই এক্টিঙো কৰিছোঁ, খুব ভাল লাগিছে। আপোনালোকে চবেই চিনেমাখন চাব আহিব, তাকে বিচাৰিছোঁ যেন চবেই আঁকোৱালি লয় আমাৰ গীতকেইটি আৰু চিনেমাখন যেন আঁকোৱালি লয়, তাকে কামনা কৰিছোঁ। থেংক ইউ। আৰু এই ছবিখনত আপুনি অভিনয় কৰিছে? মই অভিনয়ো কৰিছোঁ, মই জীয়েক হিচাপে এক্টিং কৰিছোঁ। জয়ন্ত দা আৰু মৌচুমী বৰদলৈ মই জীয়েক হৈছোঁ। চ' আপোনালোকে যদি চাই বিৰাট ভাল লাগিব। আপোনালৈ অভিনন্দন জনাইছোঁ, আপোনাৰ সুন্দৰ অভিনয়ে ৰাইজৰ সমাদৰ লাভ কৰক তাৰে কামনা কৰিছোঁ। যিহেতু এগৰাকী শিল্পী লগতে অভিনয়ো কৰিছে, থেংক ইউ, খুবেই প্ৰশংসনীয়। থেংক ইউ, থেংক ইউ, থেংক ইউ ছ' মাচ। আজিৰ দিনটোত মই এইটোৱে ক'ব বিচাৰিছোঁ যে চবেই যেন সুখেৰে, আমাৰ চিনেমাখন পৰিয়ালবৰ্গৰ চিনেমা হয়, আপোনালোকে যেন চবেই আঁকোৱালি লয়, চবেই যেন চাব আহে, তাকে কামনা কৰিছোঁ। আৰু আগন্তুক দিনত কিবা নতুন গীত উলিয়াইছে নি আপুনি? নতুন গীত মই আগতে মই উলিয়াইছিলোঁ, মই দুটি গীত গাইছোঁ। মানস ছাৰ বুলি মোৰ মানস দাস ছাৰে মোৰ মানে গান দুটামান কৰিছিলে, চ' তাতে মই মানে এক্টিং কৰিছিলোঁ আৰু বাকী মই তাতে গানো গাইছিলোঁ। আগন্তুক দিনত বিহু আহি আছে আমাৰ বহাগ বিহু, তাত প্ৰগ্ৰেম শ্ব' কিবা সিদ্ধান্ত লৈছে নি? প্ৰগ্ৰাম শ্ব' মই সিদ্ধান্ত লৈছোঁ, এনেই বেলতলাত গাম বুলি ভাবিছোঁ, বাকী পাটৰকুছে আমাৰ মানে ওচৰতে বশিষ্ঠ চাৰিআলি তেনেকৈ গাম বুলি ভাবিছোঁ, বাকী দূৰলৈ অলপ প্ৰগ্ৰাম ল'ম বুলি ভাবিছোঁ, এইবাৰ কৰিম বুলি আশা কৰিছোঁ আৰু। আপোনাৰ ঠিকনাটো দি দিব? মোৰ ঠিকনাটো হ'ল বশিষ্ঠ চাৰিআলি পাটৰকুছি। ধন্যবাদ মঞ্জুৰী বৰদলৈ বালৈ, বহুত বহুত ধন্যবাদ। এগৰাকী কণ্ঠশিল্পী হয়, লগতে অভিনেত্ৰীও হয়, এক্ট্ৰেছ হয়, বহুত বহুত ধন্যবাদ। আৰু নিচে কাষতে লগ পাই খুবেই ভাল লাগিল। আৰু ৰোড হৈ আহা তুমি এই ছবিখনত আপুনি এই বাঘ অভিনয় দেখা পাব, আপোনালোকে সকলোৱে বাঘ এগৰাকী শিল্পী লগতে এগৰাকী অভিনেত্ৰী হিচাপে দেখা পাব। চৰিত্ৰটো কি আছিলে আপোনাৰ? মোৰ চৰিত্ৰটো মই ছোৱালী হিচাপে, মই জীয়েক হিচাপে এক্টিং কৰিছোঁ, জীয়েক হিচাপে কৰিছোঁ। ৰোড হৈ আহা তুমি তাত জীয়েক হিচাপে এগৰাকী মাকৰ জীয়েক হিচাপে চৰিত্ৰত অভিনয় কৰিছে। যি কি নহওক, আপোনালোকে সকলোৱে ছবিখন চাব, ছবিঘৰলৈ যাব, এখন অসমীয়া ছবি আপোনালোকে সকলোৱে আদৰি ল'ব। আজিৰ দিনটোত আপোনালোকৰ ৰোড হৈ আহা তুমি এই ছবিখনৰ শুভমুক্তি আহি আছে আগন্তুক দিনত। চ' আজি এটি গীত উন্মোচন কৰা হয়, সকলো গোটেইকেইটি গীতে ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ, আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।